তেওঁলোকক যদি হিতাধিকাৰী বুলি ক'ব লাগে তেতিয়াহ'লেতো আমি বহুখিনি ক্ষেত্ৰত অন্য কিছুমান শব্দ আৰু আমি ব্যৱহাৰ কৰিব নোৱাৰিম। এতিয়া তেওঁলোকে চৰকাৰখন হ'ল কল্যাণকামী ৰাষ্ট্ৰ আমাৰ দেশ, তো কল্যাণকামী দেশত এইটো সাংবিধানিকভাৱে যিকোনো চৰকাৰ তাৰ প্ৰজাৰ বাবে দায়বদ্ধ থাকে আৰু প্ৰজাসকলক সেৱা কৰিবলৈ বিভিন্ন সেৱা দিয়া হয়। এতিয়া শিক্ষা এটা সেৱা, স্বাস্থ্য সেৱা, গ্ৰামোন্নয়ন সেৱা, এতিয়া এইবিলাকৰ কাৰণে যিসকলে কাম কৰিব সেইটো আমাৰ সাংবিধানিকভাৱে তেওঁলোকক কামৰ বিনিময়ত মজুৰি দিয়াৰ ব্যৱস্থা আছে। সেই গতিকে তেওঁলোকক দৰমহা দিয়ে। এতিয়া দৰমহা পোৱা সকলো মানুহক যদি হিতাধিকাৰী বুলি কোৱা হয় এইটো কিবা এটা সামন্তবাদী ব্যৱস্থালৈ যোৱা যেন লাগিব, এইটো গণতান্ত্ৰিক ব্যৱস্থাটো নহ'ব। সেই গতিকে মই এই কথাখিনিত মোৰ নিশ্চিতভাৱে আপত্তি আছে। তেনেকৈ যোৱাকালি গম পাইছোঁ শিল্পীসকলক সমাজত তেওঁলোকে যি সংস্কৃতিৰ বাবে, সাহিত্যৰভাৱে তেওঁলোকে বিভিন্ন ধৰণৰ অৱদান আগবঢ়ায় তাৰ বাবে এটা স্বীকৃতি দিয়াৰ ব্যৱস্থা থাকে। ৰজাৰ চৰাটো নৱৰত্ন আছিল, তেওঁলোকক তেওঁলোকৰ কৃতিত্বৰ বাবে নৱৰত্ন বুলি কোৱা হৈছিল। ঠিক তেনেকৈ যোৱা সময়ছোৱাত আমি ভাৰতৰ দেখা পাইছোঁ ভাৰত ৰত্ন, পদ্মশ্ৰী, ঠিক তেনেকৈ অসমত এতিয়া অসম গৌৰৱ ইত্যাদি বিভিন্ন ধৰণৰ বঁটা দিয়াৰ ব্যৱস্থা কৰিলে। এতিয়া যি যেনেধৰণেৰে শিল্পীসকলৰ যিসকলৰ আৰ্থিক অৱস্থা ভাল নহয়, সাহিত্যসকলৰ যিসকলৰ আৰ্থিক অৱস্থা ভাল নহয়, তেখেতসকলক চৰকাৰী চাকৰিয়াল যদি নহয় তেওঁলোকক এটা উদগনিমূলক হিচাপে অনুপ্ৰেৰণা যোগাবলৈ এটা সন্মান যথা হৈছিল। এই সন্মান কিছু ক্ষেত্ৰত আৰ্থিক অনুদান সহিতে আৰু কিছু ক্ষেত্ৰত এখন মানপত্ৰ আৰু বিভিন্ন ধৰণৰ উপহাৰ। এতিয়া এই গোটেইবিলাককে অতি এটা তুচ্ছাৰ্থমূলকভাৱে হিতাধিকাৰী বুলি ক'ব বিচৰা হৈছে, যিটো দুৰ্ভাগ্যজনক। আৰু মই ভাবোঁ চৰকাৰেও ভুল কৰে, যেনেকৈ যিকোনো মানুহে ভুল কৰিলে ক্ষমা খোজে। চৰকাৰে এনেকুৱা কথা কোৱাৰ বাবে অসমৰ শিল্পী সমাজৰ ওচৰত, অসমৰ সাধাৰণ ৰাইজৰ ওচৰত ক্ষমা খোজা উচিত। মুখ্যমন্ত্ৰীয়ে কোৱা কথা আৰু কেবিনেট মন্ত্ৰীসকলে জানো নহয় বুলি ক'ব পাৰিব। মুখ্যমন্ত্ৰীয়ে পূবৰ জেগাত পশ্চিমত কিবা এটা হয় বুলি ক'লে তেওঁলোকে পশ্চিমতে হয় বুলি ক'ব। নীলগাইৰ পৰা, কামধেনু গাইৰ পৰা আহি হাঁহলৈ আহিছে নেকি তেওঁলোকে? সেইটোতো হাঁহি উঠা কথা দিয়ালে। অসমত যিটো হৈ আছে যে বহুখিনি ঋণ লোৱা হয়, ঋণ লৈ পেলাই দিয়া হয়, এই প্ৰথাটো কিন্তু গ্ৰহণযোগ্য নহয়। এতিয়া শিক্ষকসকলকো স্কুটি দিম বুলি কৈছে, শিক্ষকসকলকে অকলে কিয়? আমাৰ গ্ৰামাঞ্চলত আগতে আমি যেতিয়া সৰুকালত দেখিছিলোঁ চিকিৎসকসকলে গাঁৱত চিকিৎসা কৰি সেৱা আগবঢ়াবলৈ গ'লে মটৰচাইকেল লৈ যায়, ৰাজদূত ডি এছ ডি, ভেটেনেৰি ডাক্তৰসকলে ৰাজদূত ডি এছ ডি লৈ যায়। তেনেকৈ এতিয়া যিমানবিলাক আছে সকলোকে দিব লাগিব, আৰু এইটো দিবলৈতো চৰকাৰৰ লোন দিয়াৰ ব্যৱস্থা আছে। সেই গতিকে এনেকুৱা কথা মুখ্যমন্ত্ৰীয়ে একমাত্ৰ ভোট কিনাৰ স্বাৰ্থত আমাৰ অসমৰ ৰাইজৰ মূৰত মাথামাৰ সোধাব বিচাৰে। তেখেতে জানে আগন্তুক সময়ত বিজেপি চৰকাৰ নাহে, সেই গতিকে আৰু চৰকাৰী যিবিলাক লোন লোৱা হয়, লোন ল'লে এটা মৰিটৰিয়াম পিৰিয়ড থাকে 10 বছৰলৈ। আজি যিখিনি তেওঁলোকে লোন লৈ আছে 10 বছৰৰ তেওঁলোকে ভিজন ডকুমেণ্ট দিছিল, এই ভিজন ডকুমেণ্টৰ ৰূপায়ণ কৰিবলৈ আনকি যদি তেওঁলোকে ব্ৰহ্মপুত্ৰখন খান্দিবলৈ লাখ লাখ কোটি টকা লাগিব, তেওঁলোকে জিত পুৰাবলৈ যদি সেইখিনিও কৰি লয় মই নাজানো, কিন্তু ইয়াৰ ফল 10 বছৰ মূৰত অসমৰ ৰাইজে ভুগিব লাগিব। এতিয়া কিজানি 50,000 টকা গাই প্ৰতি হৈ গৈছে পাৰ কেপিটা ডেট, মই নাজানো এইটো একেবাৰে শুদ্ধভাৱে, কিন্তু অচিৰে হ'ব মই ভাবোঁ। এতিয়া আজি নে কালি আকৌ 1,000 কোটি টকা ল'ব বুলি কৈছে, তাৰপিছত কৈছে 500 কোটি টকা স্কুটি দিবলৈ ল'ব। এইবিলাক কিন্তু ভাল ইকনমিক্স নহয়। মুখ্যমন্ত্ৰী মহোদয় শিক্ষিত, তেখেতৰ পৰা এনেকুৱা কথা আশা কৰা নাযায়। আজি মণিপুৰ জ্বলি গৈছে, কিন্তু মণিপুৰত আপোনালোকে জানেনে কংগ্ৰেছে সেইখিনি যোৱা সময়ত চৰকাৰ কৰিবলৈ ৰাইজৰ পৰা জনাদেশ পাইছিল, কিন্তু আমাৰ কেইজনমান গুৱাহাটী পৰা গৈ এয়াৰপৰ্টত মানে গবা মাৰি মাৰি ধৰি পেলাই বিজেপি কেম্পত সোমোৱাই দিছিল। আজি তাৰ ফলত মোৰ যিখন মানে মহাভাৰতত উল্লেখিত ৰাজ্য আমাৰ কাষৰীয়া, আজি মণিপুৰৰ কি অৱস্থা হৈছে? সেই গতিকে লয়েল্টিটোতো এটা ৰাইজেও বিচাৰে, লয়েল্টি ডেফিনেটলি লাগে, কিন্তু কেনেকুৱা ধৰণেৰে এতিয়া লয়েল্টি টেষ্টটো কৰা যাব সেইটো অলপ চাবলগীয়া। প্ৰয়োজন সাপেক্ষে মই ভাবোঁ যে আমাৰ কোনোবা এজন বিধায়কে বোধকৈ কৈছিল মই প্ৰয়োজন সাপেক্ষে লাই ডিটেক্টৰ টেষ্টৰ সন্মুখীন হ'ব বিচাৰোঁ। আজিকালি এনেকুৱা ধৰণৰ কিবা কিবি আছে, লাই ডিটেক্টৰ টেষ্ট লগাই দিয়ক লাগিলে ভূপেন বৰা ডাঙৰীয়ে, মই আপত্তি নকৰোঁ। মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি কৈছে যে কয়লা ব্যৱসায়ত কিবা আপোনালোকৰ কোনোবা বন্ধু সাংবাদিকে সোধোতে যে কয়লা ব্যৱসায়টোক লৈ মুখ্যমন্ত্ৰীয়ে মাথা মৰা নাই। মুখ্যমন্ত্ৰী মহোদয়ক
অসমত অবৈধ কয়লা সরবরাহ কয়লা ব্যবসায় চলি আছে বলে অহা অভিযোগসমূহৰ সি বি আই তদন্ত এটা দিবলৈ আজি আপোনালোকৰ যোগেৰে অনুৰোধ জনাইছোঁ।